নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈকে বেছি সময় নাই দুই বাজিল চাৰে তিনি বজাত আৰম্ভ হ'ব এন আৰ এছৰ বহু অপেক্ষাৰে ৰৈ থকা হিয়াৰিং যিটো হিয়াৰিঙত এন আৰ এছৰ প্ৰাৰ্থীসকলৰ ভৱিষ্যত নিৰ্ণয় হ'ব আজি দহ ডিচেম্বৰ আৰু কিছু মুহূৰ্তৰ পিছতেই এন আৰ এছৰ কাৰণে যি গুৰুত্বপূৰ্ণ হিয়াৰিং সেই হিয়াৰিংটো আৰম্ভ হ'ব প্ৰত্যেকজন এন এছৰ প্ৰাৰ্থীৰ কাৰণে আজিৰ এই হিয়াৰিংটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় আৰু আশা কৰিছোঁ আজি এই হিয়াৰিংটোৱে শেষ হিয়াৰিং হওক আৰু ভাল এটা পজিটিভ ৰিজাল্ট আহক সকলোৱে প্ৰাৰ্থনা কৰক যাতে আজিৰ হিয়াৰিংটোৱে সেই হিয়াৰিং হওক আৰু এন আৰ এছৰ কাৰণে ভৱিষ্যত সুৰক্ষিত হয় এইটোৱে আৰু বেছি সময় নাই দুই বাজিল প্ৰায় ডেৰ ঘণ্টা আছে গতিকে এই ডেৰ ঘণ্টা এই অৰ্থাৎ চাৰে তিনি বজাত আৰম্ভ হ'ব এন আই এছৰ আজি গুৰুত্বপূৰ্ণ হিয়াৰিংটো সকলোৱে জানিব পাৰিব যে আজিৰ এই হিয়াৰিংটোৰ কাৰণে সকলোৱে অপেক্ষাৰত অপেক্ষা কৰি আছে যিটো হিয়াৰিঙৰ কাৰণে আমিও অপেক্ষা কৰি আছোঁ এটা ভাল পজিটিভ ৰিজাল্ট আহিব বুলি বা দিব পাম বুলি সেইটো আমি আশা কৰি আছোঁ প্ৰত্যেকজন এন আৰ চৰ প্ৰাৰ্থীৰ কাৰণে এবছৰ ধৰি অপেক্ষা কৰি থকা হ'ল সকলোৱে জ্ঞাত যুঁজি আছে আইনী প্ৰক্ৰিয়াও যুঁজিছে বিভিন্ন প্ৰক্ৰিয়াৰো এন আৰ চৰ মাৰ্কশ্বিট চাৰ্টিফিকেট ভেলেক কৰাৰ কাৰণে যুঁজিছে গতিকে ভগৱানখন প্ৰাৰ্থনা কৰিছোঁ যাতে আজি এন এছৰ সপক্ষে ৰায়দানটো আহে আৰু আজিৰ পৰা যাতে হিয়াৰিং নহয় সেইটোৱে আশা কৰিছোঁ কাৰণ এবছৰ ধৰি অপেক্ষা কৰি থকা হ'ল যিটো নেকি যিটোৰ কাৰণে অপেক্ষা কৰি থকা হৈছে সেইটোৱে আজি আহক এইটোৱে আশা কৰিছোঁ কিছু মুহূৰ্তৰ পিছতে ঐতিহাসিকভাৱে ইতিহাস যাতে হৈ যায় এই হিয়াৰিংটোৱে যে আজিয়েই একচেপ্টেড হৈ যাওক এন আই এছৰ চাৰ্টিফিকেট মাৰ্কশ্বিট সেইটোৱে আশা কৰিছোঁ আৰু ঐতিহাসিকভাৱে আজিৰ ৰিজাল্টটো আহক যাতে ভৱিষ্যত এন আই এছৰ এই যিয়ে কষ্ট মানসিক কষ্ট এই কষ্ট দূৰ হৈ যায় আজি এবছৰ ধৰি অপেক্ষা কৰি থকা হ'ল আজিলৈকে গতিকে এই এবছৰৰ যি দুখ কষ্ট এইখিনি এটা আজিয়ে নাইকিয়া হৈ যায় সেইটোৱে আশা কৰিছোঁ আৰু প্ৰত্যেকেই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু প্ৰাৰ্থনা কৰক যাতে চাৰে তিনি বজাত যিটো হিয়াৰিং আৰম্ভ হ'ব সেই হিয়াৰিঙত এটা ভাল পজিটিভ ৰিজাল্ট আহে গতিকে বৰ্তমান এইখিনিয়ে কৈছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আমি যিখিনি আপডেট পাম সেই নিশ্চয় জনাম আৰু এইটোৱে দিবলৈ আশাৰে বাট চাই আছোঁ যাতে এন আই এছ এক্সেপ্টেড হয় ফেইড হয় ভৱিষ্যতলৈকে সেইটো আশাৰে ৰৈ আছোঁ আপোনালোকে প্ৰাৰ্থনা কৰক আৰু ফেয়াৰ কৰক যাতে প্ৰত্যেক এন এছৰ প্ৰাৰ্থীয়ে প্ৰাৰ্থনা কৰিব পাৰে আৰু খবৰটো পায় আৰু প্ৰত্যেকেই যাতে আজিৰ গুড নিউজটো দিব পাৰোঁ আৰু হয়তো সকলো ঠিকে ঠাকে থাকিলে অহাকালি হয়তো প্ৰথমবাৰৰ কাৰণে যদিহে এন আৰ এছ জয়লাভ কৰে তেতিয়াহ'লে লাই আহিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকেও চেষ্টা কৰিব সহযোগ কৰিবলৈ আপোনালোকেও আশীৰ্বাদ কৰক প্ৰাৰ্থনা কৰক যাতে এন আৰ এছ ফেলিড হয় এইখিনিয়ে ধন্যবাদ